Yes, Jai Hind and Jai Ayoh. So, this video my more home by Hilda Bonasu. So, video to main topic which is this way kidney stone or kidney function kibosto. So, kidney stone kyohoi, amarje kidney stone hoi pathor hoi kibor karane hoi. এইটো বিষয়ে মই জনাব ওলাইছো অসমবাসীলৈ এইটো মোৰ বিনম্ৰ অনুৰোধ থাকিল যে আপোনালোকে এই ভিডিঅটো চাই সকলোকে শ্বেয়াৰ কৰে আজি আমাৰ বহুত এনেকুৱা মানুহ আছে যিয়ে কিডনী পাথৰৰ কাৰণে ষ্টনৰ কাৰণে বহুত পৰিচান হয় কিয় হয় কিহৰ কাৰণে হয় কিয় নাজানে কোনেও নাজানে সো এইটো বিষয়ে মই অলপ জনাবলৈ আপোনালোকক জনাবলৈ ওলাইছো সো ভিডিঅটো হেফলৈকে চাব আৰু যিমান নিজৰ ভিতৰত ফ্ৰেণ্ডছ আছে সবকে শ্বেয়াৰ কৰিব কাৰণ এই বেমাৰত আজি 80% মানুহ ভুগি মানে বহুত টকা খৰচ কৰিব লগা হৈছে কাৰণ মেডিকেল যোৱাৰ পিছত এইটো যে মানে এটা পইচাৰ লাইন লাগি যায় অৰ্থাৎ আজি আহা কালি আহা এইটো টেষ্ট এইটো টেষ্ট এইটো টেষ্ট কৰি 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 আমাৰ গৰীব মানুহখিনি ভাগৰি পৰে আমাৰ যিখিনি মধ্যবিত্তৰ মানুহ আছে তাৰ কাৰণে বহুত ভয়ানক কষ্টৰ সন্মুখীন মানে পৰিব লগা হয় সো ইয়াৰ মেইন কাৰণ কি মই একদম সহজ উপায় দিম যিটোৰ কাৰণে কিডনী ষ্টনৰ পৰা সকলে আপোনালোক বাচিব পাৰিব সো মেইন কাৰণ কি কিডনী আমাৰ যিটো ফিল্টাৰ অৰ্থাৎ যিটো পেচাবৰ লগত আমাৰ লিংক আছে যিটো কিডনী ফিল্টাৰ হয় এই ফিল্টাৰটো কিহৰ কাৰণে জাম হয় আৰু জাম হৈ তাত যিবিলাক ডাষ্ট অৰ্থাৎ যিবিলাক পাউডাৰ লাগি ধৰে সেই পাউডাৰ বিলাক গোট খাই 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 পাথৰত পৰিণত হৈ সেইটোৱে লাগি ধৰে আৰু সেইটোৱে কিডনী ষ্টনত বোলে কয় এইটো পাথৰ হৈ গ'ল ডক্টৰৰ তাত যাব স্কেন কৰিব এইটো ইমান টকা লাগিব এইটো চেক কৰিব লাগে এইটো চেক কৰিব লাগে মই এজন মেডিকেল ৱৰ্কাৰ হয় মই লেব টেকনিচিয়ান মই এই বিষয়ে ভালদৰে জানো আৰু মেডিকেলৰ যিটো এক্সপিৰিয়েঞ্চ সেইফালৰ পৰা মই আপোনালোক সবকে জনাব বিচাৰিছো সো মেইন কাৰণ কি এইটো জানিব যেতিয়া আমি যিকোনো গছ গছনি যিকোনো ফল মূল যিকোনো ফুল আমি যেতিয়া লগাওঁ বাগিচাত তাত যদি আমি পানী নিদিওঁ সেই বস্তুখিনি কি হ'ব মহৰি যাব ৰদ পৰিলে শুকাই যাব সো ঠিক তেনেকুৱা যদি আমাৰ শৰীৰটো যিটো আমাৰ বডিটো যিটো আমাৰ হেলথ স্বাস্থ্য যিটো আমাৰ শাৰীৰিকভাৱে সুস্থ ৰাখিব লাগে তেনেহ'লে পানীৰ প্ৰয়োজন ঠিক তেনেকুৱা মই যিটো কলো শাৰীৰিকভাৱে যদি এজোপা ফুল গছৰ আপুনি ভালদৰে পানী দিয়ে তেনেহলে সেই ফুলজোপা মৰি যাব আৰু যদি ৰেগুলাৰ ভালদৰে পানী দিয়ে তেনেহলে ধুনীয়া ধুনীয়া ফুল উঠিব আৰু দেখি সকলে আনন্দ লাভ কৰিব সো ঠিক তেনেকুৱা কিডনী ফাংচন যিটো আমাৰ আমি তাৰ কাৰণে কি কৰিব লাগিব যদি স্তনৰ পৰা বাচিব বিচাৰে পাথৰ হোৱাৰ পৰাই এটাই কাৰণ সেইটো হৈছে আপুনি অধিক মাত্ৰা পানী খাব লাগিব অৰ্থাৎ পানী পিব লাগিব পানী কি হয় মিনিমাম এজন মানুহৰ কাৰণে 5ৰ পৰা 6 লিটাৰ এদিনত পানী প্ৰয়োজন কিন্তু আমাৰ মানুহে 1 লিটাৰ বহুত কম মানুহ আছে যিয়ে 2 লিটাৰ একদিনত পানী পিয়ে হয়তো হ'ব পাৰে 10% 2 লিটাৰ 3-4 লিটাৰ হ মানুহ হয়তো 3% হ'ব পাৰে তো এইটো বিনিময়ত আজি আমাৰ কিডনী পেইন লিভাৰ ফাংচন প্ৰবলেম কিডনী ফাংচনৰ প্ৰবলেম এইটো মেইন কাৰণ সো আপোনালোকে মেডিকেলত দৌৰি দৌৰি পইচা টকা পইচা খৰচ কৰিব দৰকাৰ নাই যদি মোৰ উপায়টো ভালদৰে ফলো কৰে তেনেহলে মই গেৰাণ্টি দিছো লিভাৰ ফাংচন আৰু কিডনী ফাংচনৰ পৰা বাচিবলৈ হলে কিডনীৰ প্ৰবলেমৰ পৰা বাচিবলৈ হলে এটাই উপায় সেইটো হৈছে আপুনি এদিনত 4-5 লিটাৰ পানী খাব লাগিব যিটো কৰিলে আপোনাৰ পেচাব ক্লিয়াৰ হ'ব আৰু আমি পানী কম হোৱাৰ বিনিময়ত কি হয় আমাৰ যিটো কিডনী ফিল্টাৰ আছে এই ফিল্টাৰটো কি হয় পানী নপৰাৰ বিনিময়ত শুকাই যায় শুকাই যি অলপ চলপ পানী লাগি থাকে সেইটো কি হৈ যায় পয়জনৰ নিচিনা হৈ যায় আৰু সেই যিটো পেচাব ওলাব আপোনাৰ নালাগাখিনিটো বাহিৰত ওলাবই পেচাব লাগিব যেতিয়া এইখিনি বস্তু বাহিৰত ওলালে আপোনাৰ পেচাবো জ্বলে তেতিয়া আমি কওঁ যে মোৰ পেচাব জ্বলিছে কিন্তু মেইন কাৰণ কি আমি পানী নাখাওঁ যিখিনি ওলাই সেইখিনি গৰম ভাৱ হৈ ওলাব হালধীয়া হৈ ওলাব নহ'লে ৰঙা হৈ ওলাব ভয় কৰোঁ আমি কি হ'ল মোৰ এনেকুৱা হৈছে পেচাব লাল হৈছে কিবা হৈছে নহয় তাৰ কাৰণ এইটো আমি আপোনালোকে পানী কম খাওঁ আমি আমি কম পানী পিওঁ এইটোৰ কাৰণে আমাৰ কিডনী পাথৰ হয় আৰু তাৰ বিনিময়ত লাখ লাখ টকা খৰচ কৰিব লগা হয় সো আপুনি বিনা পইচা
খরচ কোনো কৰিব নালাগে আপুনি ৰেগুলাৰ 4 পৰা 5 লিটাৰ পানী খোৱা হেবিট কৰক খালি পেটত মিনিমাম 1 লিটাৰ পানী খাওক তাৰ পিছত আপুনি সব আপোনাৰ পেছাব বারবার দুবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ লাগিব পাৰে ভয় কৰিব নালাগে এনেকুৱা নহয় যে ডায়াবেটিছ হৈছে কিবা হৈছে ডায়াবেটিছৰ কাৰণে মই বেলেগ কোনো টপিক বনাম সো এইটো মেইন কাৰণ এইটো হৈছে কি পানী কম হোৱাৰ কাৰণে আমাৰ যিটো কিডনি ফিল্টাৰ আছে ফিল্টাৰৰ পেছাব যি হিচাপে পাস হব লাগে সেই হিচাপে পানী পাস হৈ না যায় কাৰণে ফিল্টাৰ শুকাই যায় আৰু ফিল্টাৰ শুকাৰ লগে লগে সাইডত চামনি লাগি ধৰে যেনেকুৱা ধৰা আপুনি পানী থৈ দিব এটা টাব এটা টাবত পানী থৈ দিলে কি হব সাইডে সাইডে 10-15 দিনলৈকে দেখিব তাত চামনি পৰে তো চামনি পৰে যেতিয়া সেইটো শুকাই শুকালে দেখিব খৰ খৰকৈ শব্দ হব পাথৰৰ নিচিনা ঠিক তেনেকুৱা আমাৰ কিডনিৰ ভিতৰতো তেনেকুৱা জমা হৈ যোৱাৰ বিনিময়ত এইটো আমি ধ্যান নিদিওঁ এইটো হেবিট হৈ যায় আমাৰ আমি পানী নাখাওঁ আমি এই পানী নখোৱাৰ বিনিময়ত এইটো শুকাই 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 পাথৰত পৰিণত হয় আৰু তেনেকৈ আমাৰ কিডনিত স্টন হয় এইটোকে কয় কিডনি পাথৰ আমি বুজি নাপাওঁ কিন্তু আমি ভয় খাজো ভয় কৰিব নালাগে আপুনি ৰেগুলাৰ 5-6 লিটাৰ 4 লিটাৰ মিনিমাম 4 লিটাৰ যদি পানী এদিনত পিব পাৰে খাব পাৰে তেনেহলে আপোনাৰ কোনো ধৰণৰ বেমাৰ নহব আপোনাৰ পেছাব বারবার লাগিব ভয় কৰিব নালাগে তো মই মোৰ যিকিলে অসম বাহিলো এইটো মেছেজ এই কাৰণে দিছো আজি আমাৰ চাৰিওফালে প্ৰবলেম মই এজন লেব টেকনিশিয়ান হয় মই মেডিকেলৰ কাম জানো মই মেডিকেল ফাৰ্মাচিষ্টৰ কাম জানো সো এই বিষয়ে মই জানি যিখিনি এক্সপেৰিয়েন্স ময়ো কৰো কিডনি ফাংচন টেষ্ট লিভাৰ ফাংচন টেষ্ট মানুহৰ এইবিলাক টেষ্ট কৰো কিন্তু জণ্ডিছ হ'লে মেলেৰিয়া হ'লে এইবিলাক পৰীক্ষা কৰিব জানো কিডনি টাইফয়েড নিমনিয়া বা যিকোনো কেঞ্চাৰ তাৰ উপৰি এইচআইভি সারা ধরনের প্রেগনেন্সি সব ধরনের আমি টেস্ট করব জানো জানার পিছত মই এখিনি এক্সপেরিয়েন্স মোর ভালর প্রায় মই আমার অসম বাহিলে জানাইছো তো আপনালোকলে মই অনুরোধ জানাইছো পানি খাওয়া করক আর কিডনির পাথর হওয়ার পাছক লিভার যেটু গল ব্লাডার প্রবলেম তার পাথর হয়েছে এই সব কারণ বিলাক লাগিয়ে এইটোর কারণে হয় সো মোর ভিডিওটো কেনে লাগিছে আপনাদেরকে জানাবো চাই আর সবলৈকে শেয়ার করিব যে নতুন হয় তেও সাবস্ক্রাইব করে আগলে শেয়ার করক নিজের ফ্রেন্ড আর কিডনি পাথর হওয়ার পাছক আর মোক আগলে আগবাই দিও সো জয় অসম থ্যাংক ইউ